নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ এইটৰ অসমীয়াৰ পাঠ নং 13 তেজীমলা। এই তেজীমলাৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰা কৰি এইখনলৈকে চাই থাকক। প্ৰথমে কৈছে যে 1 নম্বৰত যে একোটিকৈ বাক্যত উত্তৰ লিখা। ইয়াৰে প্ৰথম ক নম্বৰ প্ৰশ্নটো দিয়া আছে আমাৰ যে তেজীমলা কোনে টোপনিৰ পৰা উঠা বুলি কৈছিল। ইয়াৰ উত্তৰটো এনেকৈ লিখিব লাগিব যে তেজীমলাক পোৱাৰ মলয়াই টোপনিৰ পৰা উঠা বুলি কৈছিল। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত খ নম্বৰটো দি আছে যে ইয়াৰ পিছৰ প্ৰশ্নটো তেজীমলাই মাতিলে কি আহি হাতত পৰিছিল। ইয়াৰ উত্তৰটো লিখিম যে তেজীমলাই মাতিলে পাৰ জুৰি হাতত পৰিছিল। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত গ নম্বৰ প্ৰশ্নটো দিয়া আছে যে ইয়াৰ পিছত যে মানুহৰ চোতালত কি ফুলিলে বুলি কবিয়ে কৈছে। ইয়াৰ উত্তৰটো লিখিব লাগিব যে মানুহৰ চোতালত মধুৰি ফুটিলে বুলি কবিয়ে কৈছে। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত খ নম্বৰ প্ৰশ্নটো দি আছে যে ইয়াৰ পিছত তেজীমলাই কি হৈ মানুহৰ পৰা দূৰৈত শিপাই ৰৈছে। ইয়াৰ উত্তৰটো লিখিম যে তেজীমলাই পাৰিজাত ফুল হৈ মানুহৰ পৰা দূৰৈত শিপাই ৰৈছে। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত 5 নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত তেজীমলা সাধুটো কাৰ ৰচনা। ইয়াৰ উত্তৰটো লিখিম যে তেজীমলা সাধুটো ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচনা। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰ 2 নম্বৰটো কৈছে যে কবিৰাটৰ মূল ভাৱ লিখা। ইয়াৰে উত্তৰটো আমি এনেকৈ লিখিব লাগিব যে জোনাকী যুগৰ ৰোমান্টিক কবি চন্দ্ৰকুমাৰ আগৰৱালা দেৱৰ তেজীমলা নামৰ কবিৰাটৰ জৰিয়তে মানুহ আৰু প্ৰকৃতিৰ মাজত থকা অনুভূতি পাৰ্থক্য অতি সুন্দৰ ৰূপত তুলি ধৰিছে। মাহীমাকৰ অত্যাচাৰত মানুহৰ ছোৱালী তেজীমলাই পানীত পাৰিজাত ফুল হৈ থাকিব লগা হৈছিল। সেই সময়ত তেজীমলাক প্ৰকৃতিয়ে অতি সুন্দৰকৈ লালিত পালিত কৰিছিল। ৰাতিপুৱাৰ মলয়া বতাহে তেজীমলাক জগাই দিছিল। তেজীমলাৰ পোহনীয়া পাৰ চৰাই জুৰি হৰিণা পোৱালি শৰালি পোৱালি মৰমৰ সখীয়েক এই সকলোৰে পাৰ মহিমাকে আঁতৰ কৰি দিছিল। কবিয়ে সন্দেহ কৰিছে এইবোৰক জান তেজীমলাই আকৌ লগ পাব। সেয়ে বৰগীতিৰ বুকুতে তেজীমলাই ধুমুহা বতাহে অপকাৰ কৰিব নোৱাৰাকৈ দকৈ শিপাই লৈ প্ৰকৃতিকে বিশ্বাস কৰি পাৰিজাত ফুল হৈ ফুলি আছিল। কিন্তু এদিন তেজীমলাই দূৰৈত হাউদৰ নাও দেখা পাই মন চঞ্চল কৰিছিল। কিন্তু মানুহৰ মৰমৰ মাজত যে স্বাৰ্থ লুকাই আছে সেই কথা অনুভৱ কৰি পাৰিজাত ৰূপী তেজীমলাই মানুহে ফুলৰ আদৰ নাজানে বুলি কৈ নাৱৰীয়াই লগত যাবলৈ অস্বীকাৰ কৰিছিল। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত 3 নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ইয়াৰে ক নম্বৰটো দি আছে যে মৰমৰ পানী নোহোৱা ঠাইত কেনেকৈ বিশ্বাস হয় হে তেজীমলা দূৰতে শিপাই পাৰিজাত হৈ ৰয়। উত্তৰটো আমি এনেকৈ লিখিম যে প্ৰথমে লিখিম আমি প্ৰসংগ। প্ৰসংগ লিখিম আমি এনেকৈ যে উদ্ধৃত কবিতা ফাঁকি আমাৰ পাঠ্যপুথি আপন পাঠৰ চন্দ্ৰকুমাৰ আগৰৱালা দেৱে ৰচনা কৰা তেজীমলা নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে। তাৰপিছত লিখিম আমি সংগতি। সংগতিটো লিখিম ইয়াৰ পিছত যে ইয়াত কবিয়ে মাহীমাকৰ অত্যাচাৰত মানুহৰ প্ৰতি বিশ্বাস নাইকিয়া হৈ যোৱা তেজীমলাৰ বিষয়ে এইদৰে কৈছে। তাৰপিছত লিখিম আমি ব্যাখ্যা। ব্যাখ্যাখিনি আমি এনেকৈ লিখিম যে তেজীমলাক মাহীমাকৰ ইমানেই বেয়া পাইছিল যে দেউতাকৰ অবৰ্তমানত তেজীমলাৰ নিচিনা এজনী সহজ সৰল ছোৱালীক মাহীমাকৰ মাৰি পেলাবলৈ চেষ্টা কৰিছিল। মাহীমাকৰ অন্তৰত তেজীমলাৰ প্ৰতি অলপো মৰম নাছিল। ফলস্বৰূপে তেজীমলাক ধান পঢ়াবলৈ লগাই দি নিজে ঢেঁকী দি তেজীমলাৰ হাত ভৰি মূৰ সকলোতে ঢেঁকীৰে খুন্দি তেজীমলাক মৃত প্ৰায় কৰিলে আৰু গাত পুতি থ'লে। তেজীমলাই বুজি পালে যে মাহীমাকে তাইক অকণো মৰম নকৰে। সুবিধা বুজি দেউতাকৰ চকুৰ আগৰ পৰা আঁতৰি কৰিবলৈ চেষ্টা চলাই আছে। গতিকে তেজীমলাই মানুহৰ মাজত পৰা আঁতৰি আহি প্ৰকৃতিৰ বুকুত আশ্ৰয় গ্ৰহণ কৰিছে। নদীৰ বুকুত পাৰিজাত ফুল হৈ থাকি প্ৰকৃতিৰ মৰমৰ মাজত আনন্দ লভিছে যাতে ধুমুহা বতাহে উফালি দিব নোৱাৰে। তাৰ বাবে নদীৰ তলৰ সৈতে শিপাই ভালদৰে খামুচি ধৰিছে। পুনৰ আকৌ তেজীমলাৰ মানুহৰ মাজলৈ উভতি যোৱাৰ অকণো ইচ্ছা নাই। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত ইয়াৰ পিছত খ নম্বৰটো দিয়া আছে যে ইয়াৰ পিছৰে হাতৰ নেৰিবি ফুল নিচিঙিবি কৰে নাৱৰীয়া তৈ মানুহে ফুলৰ কি
জানে আদৰ। তেজি মলাহে মই ইয়াৰ উত্তৰটো এনেকৈ লিখিব লাগিব যে উদ্ধৃত কবিতাভাগে আমাৰ পাঠ্যপুথি আপন পাঠৰ চন্দ্ৰকুমাৰ আগৰৱালাই ৰচনা কৰা তেজিমলা নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে। তাৰপিছত লিখিম ইয়াৰে সংগতি। সংগতিটো এনেকৈ লিখিম যে ইয়াত কবিয়ে তেজিমলা নদীত পাৰিজাত ফুল হৈ ফুলি থাকোঁতে তেতিয়া নাৱৰীয়াজনে ফুল ছিঙিবলৈ হাত মেলিছিল, তেতিয়া তেজিমলাই এই কথাখিনি কৈছিল। তাৰপিছত লিখিম আমি ইয়াৰ পিছত ব্যাখ্যা। ব্যাখ্যাখিনি এনেকৈ লিখিম যে তেজিমলা ঘৰত মাহী মাকৰ সৈতে ৰাখি দেউতাক আৰু তেজিমলাৰ ভাবি স্বামী বাণিজ্য কৰিবলৈ নদীৰে বহু দূৰলৈ গৈছিল। মাহীমাকে তেজিমলাক অকলে পাই তাইৰ মনৰ কামনা পূৰ্ণ কৰিবলৈ ঠিক কৰিছিল। তেজিমলা আছিল মাহীমাকৰ চকুৰ কটা দাঁতৰ শাল। তেনেকৈ তাইক চকুৰ আগৰ পৰা আঁতৰি কৰিব পাৰে সদায় সেই চিন্তাত মগ্ন আছিল। দেউতা নোহোৱা হোৱাত সেই সুযোগ ওলাল। থান বন্ধাৰ বুদ্ধি কৰি তেজিমলাক মাৰি নদীত পেলাই দিলে আৰু তেজিমলা পাৰিজাত ফুল হৈ ফুলি থাকিল। যেতিয়া ফুলৰূপী তেজিমলাক নাৱৰীয়াই ছিঙিবলৈ গৈছিল তেতিয়া মানুহৰ ওপৰত বিশ্বাস হেৰুৱাই তেজিমলাই নাৱৰীয়াক ফুল ছিঙিবলৈ বাধা দিছিল, কাৰণ মানুহে ফুলৰ আদৰ নাজানে। ফুল ছিঙি আনি তাৰ হাতেৰে মোহাৰি পেলাই দিয়ে আৰু মানুহে গছকি ৰাস্তাত পেলাই থৈ যায়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত চাৰি নম্বৰখিনি কৈছে যে প্ৰশ্নটো যে শাৰী তুলি ছিঙি মোহাৰি পেলালে মানুহৰ মৰমো নাই, কোনে কাক মাৰি তুলি ছিঙি মোহাৰি পেলালে বুলি কবিয়ে কৈছে লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে তেজিমলাৰ মাহীমাকে তেজিমলাক শাৰী তুলি ছিঙি মোহাৰি পেলালে বুলি কবিয়ে কৈছে। এইখিনি বা এনেকৈ লিখিলে হৈ যাব। তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত তেজিমলাক কোনে কেনেদৰে ৰাখিছিল কবিতাটোৰ সহায়ত লিখা। ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে তেজিমলা এগৰাকী মাক নোহোৱা দুৰ্ভগীয়া ছোৱালী, দেউতাকে দ্বিতীয় বিবাহ কৰোৱাত তেজিমলাৰ মাহীমাক আছিল আৰু মাহীমাকে তাইক এনেদৰে অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে যে তেজিমলাৰ শান্তি নোহোৱা হ'ল। অৱশেষত দেউতাকৰ অনুপস্থিত তেজিমলাক মাৰি শাৰী তুলি ছিঙি মোহাৰি পানীত পেলাই দিলে। তাত তেজিমলাই এপাহি ধুনীয়া পাৰিজাত ফুল হৈ থাকিল আৰু প্ৰকৃতিৰ বুকুত থকা নানা বস্তু তেজিমলাক মৰমেৰে আৱৰি ৰাখিছিল। পানীত থকা পানীৰ লতা, পানীৰ চৰাই, পোৱাল পক, সোণালী ৰূপালী মাছ, মলয়া বতা আদি সকলোৱে তেজিমলাৰ লগত উমলি জামলি মৰমেৰে আৱৰি ৰাখিছিল। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত ছয় নম্বৰখিনি কৈছে যে সমাৰ্থ শব্দ লিখা। ইয়াৰে প্ৰথমটো দিয়া আছে আমাৰ বেথা। বেথা মানে হৈছে মৰম বা চেনে বুলিও কয়। তাৰপিছত বায়ু, বায়ু মানে লিখিম ইয়াত আমি পৱন, বায়ু মানে হৈছে পৱন। তাৰপিছত বাতৰি দিয়া আছে, বাতৰি লিখিম আমি খবৰ, বাতৰি মানে হৈছে খবৰ। তাৰপিছত সখী, সখী লিখিম মিত্ৰ। তাৰপিছত চকুলো, চকুলো মানে লিখিম চকুপানী। তাৰপিছত স্বপ্ন, স্বপ্ন মানে হৈছে সপোন। তাৰপিছত হাঁহি, হাঁহি মানে হৈছে হাস্য। তাৰপিছত ফুল, ফুল মানে হৈছে পুষ্প। তাৰপিছত ভাও, ভাও মানে হৈছে অভিনয়। তাৰপিছত দিয়া আছে যে ইয়াৰে সাত নম্বৰখিনি যে বিপৰীত শব্দ লিখা। ইয়াৰে ক নম্বৰটো দিয়া আছে যে আমাৰ বিসৰ্জন, বিসৰ্জন মানে হৈছে আবাহন। তাৰপিছত শকত, তাৰ বিপৰীত হৈছে ক্ষীণ। তাৰপিছত সন্ধিয়া, সন্ধিয়াৰ তাৰ বিপৰীত হৈছে প্ৰভাত। তাৰপিছত আশা, এইটো লিখিম আমি তাৰ বিপৰীত নিৰাশা। তাৰপিছত বিশ্বাস, বিশ্বাসটো হৈছে অবিশ্বাস। তাৰপিছত বন্ধন, এইটো হৈছে খোলা। তাৰপিছত ইয়াৰে আঠ নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত চন্দ্ৰকুমাৰ আগৰৱালাক প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয়, কিয় কোৱা হয় শিক্ষকক সুধি জানি লোৱা। ইয়াৰ উত্তৰটো এনেকৈ লিখিব লাগিব যে চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰতিমা নামৰ এখন বৰ সুন্দৰ কবিপুথি ৰচনা কৰিছিল, সেইবাবে তেওঁ প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত নয় নম্বৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত বাক্য ৰচনা কৰা। ইয়াৰে প্ৰথমটো আমাৰ দিয়া আছে যে বুকুৰ কুটুম, তাৰপিছত দিয়া আছে মাটিৰ মানুহ, তাৰপিছত পৃথিৱীৰ লিখন, তাৰপিছত দিয়া আছে বিনা মেঘে বজ্ৰপাত। এইকেইটা আমি বাক্য ৰচনা কৰিলে এনেকৈ লিখিব পাৰিম যে দিয়া আছে আমাৰ প্ৰথমটো বুকুৰ কুটুম, এইটো লিখিম যে আমি এনেকৈ যে সজাই তেজিমলাৰ বুকুৰ কুটুম নদীয়েদি নাও বাই অহা দেখি মনত শংকা ভাৱ হৈছে, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত খ নম্বৰটো দিয়া আছিল আমাৰ মাতৃৰ মানুহ, এইটো লিখিম সজাই এনেকৈ মাতৃৰ মানুহ হৈ থাকিলে বৰ্তমান সুযোগত থকা মানুহৰ অভাৱ নহ'ল, এনেকৈ লিখিম। তাৰপিছত গ নম্বৰটো দিয়া আছিল ইয়াৰ পিছত পৃথিৱীৰ লিখন, এইটো লিখিম যে প্ৰায় সকলো
মানুহে বিধিৰ লিখন বিশ্বাস কৰে এনেকৈ লিখিম তাৰপিছতো দিয়া আছিল খ নম্বৰটো যে বিনামেখে বজ্ৰপাত লিখিম আমি এনেকৈ যে একালতে দেউতাকৰ মৃত্যু হোৱাত ঘৰখনত বিনা মেঘে বজ্ৰপাত পৰিল এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি দিয়া আছে যে ইয়াৰ পিছৰে এঘাৰ নম্বৰখিনি যে এটা শব্দ প্ৰকাশ কৰা ইয়াৰে ক নম্বৰ প্ৰশ্নটো দিয়া আছে যে আকাশ চুব পৰা এইটো লিখিম আমি আকালংঘী তাৰপিছত খ নম্বৰটো দি আছে যে একে মান মাকৰ সন্তান এইটো লিখিম আমি সহদৰ তাৰপিছত ক নম্বৰটো দি আছে কাৰো নাম নধৰাকৈ পৰা গালি এইটো লিখিম গোৱাল গালি তাৰপিছত ঘৰ নম্বৰটো দিয়া আছে আমাৰ নাৱৰে বেপাৰ কৰা বেপাৰী এইটো লিখিম আমি হাউট তাৰপিছত ওঙৰ নম্বৰটো লিখিম দিয়া আছে যে বেলি উঠাৰ আগৰ সময় এইটো লিখিম আমি প্ৰভাত এনেকৈ লিখিলে হৈ যাব আজিলৈ ইমানে আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ অলপমান হ'লেও সহায় হয় ধন্যবাদ।